So hello friends, মোৰ নাম চন্দন আপুনি চাইছে অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেল। সো মই আজি আপোনালোকক কম আপোনাৰ যদি গাড়ীখনৰ কেতিয়াবা আপাৰ ডিপাৰৰ সুইচটো বেয়া হৈ যায় বা কেতিয়াবা আপোনাৰ যদি ডিপাৰৰ লাইট কেটা বেয়া হৈ যায় আৰু আপুনি আপাৰত গাড়ী চলাই থাকিব লাগে তো তেতিয়া আপুনি কি কৰিব তো আৰু তেতিয়া আপুনি আগৰ গাড়ীখনক কেনেকৈ সিগনেল দিব কি মোৰ আপাৰ লাইটটো ভালে আছে বা ডিপাৰ লাইটটো বেয়া হৈ গৈছে বা ডিপাৰ লাইটটো জ্বলা নাই। তো বলক ফ্ৰেন্ড আজি মই আপোনালোকক কৈ দিম সেইটো কেনেকৈ সিগনেল দিব লাগে। তো ফ্ৰেন্ড বলক দেৰি নকৰি আমি আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। ফ্ৰেন্ড মই এই ভিডিওটো এই কাৰণে বনাবলৈ ওলাইছোঁ কি যোৱাকালি মোৰ লগত তেনেকুৱা ঘটনা হৈ গৈছে। মোৰ এইখন গাড়ীৰ আপাৰ লাইটটো জ্বলি থাকে, ডিপাৰত মোৰ এই লাইট কেইটা নজ্বলা হৈ গৈছে। তো ডিপাৰত নজ্বলে মই আপাৰত আহি আছোঁ, কিন্তু আপাৰত আহি আছোঁ যদিও মই আগৰ গাড়ীবিলাক সিগনেল দি আছোঁ কি মোৰ এই গাড়ীখনৰ ডিপাৰ লাইটটো বেয়া হৈ গৈছে। তো সেইটো সিগনেল আপুনিও দিব লাগিব যদি আপুনি কেতিয়াবা এনেকুৱা অৱস্থাত পৰে বা আপোনাৰ লগত কেতিয়াবা এনেকুৱা হয়। তো ফ্ৰেন্ড তেতিয়া আপুনি কেনেকৈ সিগনেল দিব আৰু তাক কেনেকৈ আপুনি ক'ব যে মোৰ ডিপাৰ লাইটটো বেয়া হৈছে। তো ফ্ৰেন্ড চাওক, যদি আপোনাৰ কেতিয়াবা আপোনাৰ ডিপাৰ লাইটটো বেয়া হয় আৰু আপুনি আপাৰত গাড়ী চলাই থাকিব লাগে, অবভিয়াছলি আপাৰততো গাড়ী চলাব এনেই নালাগে। যদি কেতিয়াবা এনেকুৱা অৱস্থাত পৰে তেতিয়া নিশ্চয় আপুনি আপাৰত গাড়ী চলাব লাগিব আৰু আগৰ গাড়ীখনক আপুনি ক'ব লাগিব মোৰ ডিপাৰ লাইটটো বেয়া হৈছে সেইকাৰণে আপাৰত আহি আছোঁ। তো যদি আপুনি সিগনেলটো দিব নাজানিলে আপোনাৰ কি হ'ব, আপোনাক সেই আগৰ গাড়ীখনৰ ড্ৰাইভাৰজনে গালিও দিব পাৰে ৰখি কিনে বা আপোনাৰ কিবা কৈও যাব পাৰে। তো সেই কোৱাৰ পৰা আপুনি বাচিব লাগিব। সেই কোৱাৰ পৰা আপুনি কেনেকৈ বাচিব চাওক, যদি আপুনি গৈ আছে আপোনাৰ লাইটটো বেয়া হ'ল তো এনেইতো আপুনি এনেকৈ বাছ এনেকৈ দিলে আপোনাৰ সিগনেলটো হৈ যায়, আপোনাৰ আপাৰ ডিপাৰ কৰি দিলে গম পাই যায়। তো যদি বেয়া হয় তো বেয়া হোৱা সময়ত আপুনি কি কৰিব চাওক, আপোনাৰ যেতিয়া আপুনি আপাৰত গৈ আছে যদি আপোনাক আগৰ গাড়ীখনে সিগনেল দিছে কিয় তোমাৰ লাইটটো আপাৰত আছে মোৰ অসুবিধা হৈছে, তো যদি তেনেকৈ সিগনেল দিছে তো তেতিয়া আপুনি কি কৰক আপোনাৰ হেডলাইটটো অফ কৰি দিয়ক। আপোনাৰ হেডলাইটটো অফ কৰি আৰু এবাৰ জ্বলাই দিয়ক। যদি আপোনাৰ বহুত বেছি অসুবিধা দি আছে সেই গাড়ীখনক আপুনি, তো তেতিয়া কি কৰক আপোনাৰ গাড়ীখন ছাইডত আনক, ছাইডত আনি আপোনাৰ হেডলাইটটো অফ কৰি দিয়ক। অফ কৰি দিলে আপুনি সেই গাড়ীখন ধুনীয়াকৈ গুচি যাব। আৰু এটা তাত কৰিবলগীয়া কাম আছে, সেইটো মই লাহে লাহে কৈ আছোঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপোনাৰ হেডলাইটটো অফ কৰি দিলে, অফ কৰি দি আপুনি কি কৰিব আপোনাৰ সেই গাড়ীখনক যাব দিব। যদি বহুত বেছি আপোনাৰ পৰা অসুবিধা পাইছে, যদি কম অসুবিধা পাইছে তো কোনো কথা নাই, আপুনিও লাহে লাহে একেবাৰে ছাইডত আহিব, আপোনাৰ হেডলাইটটো অফ কৰি একবাৰ অন কৰি দিব। তেতিয়া আগৰ গাড়ীখনে গম পাই যাব। যদি আগৰ গাড়ীখনৰ ড্ৰাইভাৰজনে জানে সেই কথাটো কি হেডলাইট কেতিয়া নুমাই দিয়ে, গাড়ীৰ কিয় হেডলাইটটো নুমাই দিয়ে আৰু একবাৰ জ্বলাই দিয়ে, যদি সেই কথাটো জানে তেতিয়াহ'লে আগৰ ড্ৰাইভাৰজনে বুজি ল'ব কি হয় তেখেতৰ গাড়ীখনৰ বা তেওঁৰ গাড়ীখনৰ ডিপাৰ লাইটটো বেয়া হৈছে সেইকাৰণে আপাৰত আহি আছে বা ডিপাৰত কিবা অসুবিধা আছে। তো যদি সেই গাড়ীখনৰ ড্ৰাইভাৰজনে জানে তো তেতিয়া কোনো কথা নাই, বঢ়িয়া আপুনি চলি যাব। যদি আপুনি সেইখিনি কৰাৰ পিছতো যদি আপোনাক সিগনেল মাৰিয়ে থাকে তো তেতিয়া আপুনি কি কৰক, যিহেতু আপোনাৰতো অলপ সেই হৈছে, আপোনাৰ অসুবিধা হৈয়ে আছে, আপোনাৰ গাড়ীখনৰ লাইটটো বেয়াই, তো তেতিয়া আপুনি কি কৰিব আপুনি গাড়ীখন ছাইডত ৰাখি দিব। আপুনি গাড়ীখন ছাইডত ৰাখি ধুনীয়াকৈ যাব দিব সেই গাড়ীখনক যাব দিয়াৰ পিছত আপুনি গুচি যাব। আৰু ফ্ৰেণ্ড এটা কথা মনত ৰাখিব, যদি আপোনাৰ ডিপাৰ লাইটটো বেয়া হৈ যায় তো বেয়া হ'লে আপুনি পোনপ্ৰথমতে কি কৰক আপোনাৰ যিটো চাৰিওটা ছিগনেল লাইট জ্বলে সেইটো এবাৰ অন কৰি দিয়ক। সেইটো অন কৰি দিলে এটা সুবিধা কি হয়, যদি আপোনাৰ ডিপাৰটো বেয়া হৈছে, আপাৰত পৰি আছে, আপাৰৰ লাইট যদি বেলেগ গাড়ীৰ চকুত পৰে, বেলেগ মানুহৰ চকুত পৰে, আপোনাৰ স্পষ্টকৈ চিনি নাপাব পাৰে আপোনাৰ গাড়ীখন কিমান ডাঙৰ। যদি সেইকেইটা লাইট জ্বলাই দিয়ে আপুনি ভালদৰে চিনি পাব। তো ফ্ৰেণ্ড এনেকুৱাকৈ আপুনি ডিপাৰ লাইট বেয়া হ'লে আপাৰত গাড়ী চলাব, আপুনি ছেভ হ'ব পাৰিব। তো ফ্ৰেণ্ড বাছ আজিলৈ ইমানেই, আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে বা ভিডিঅ'টো ভালদৰে বুজি পাইছে। যদি বুজি পোৱা নাই মোক কমেণ্ট কৰি জনাব আৰু মই আপোনালোকক ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম। তো ফ্ৰেণ্ড বাছ আজিলৈ ইমানেই, লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে ভালদৰে গাড়ী চলাব, গাড়ী চলোৱাৰ সময়ত ছিট বেল্ট মাৰিব, নিজে সাৱধান হৈ চলিব আৰু আনকো সাৱধান হৈ গাড়ী চলাবলৈ শিকাব। তো ফ্ৰেণ্ড বাছ আজিলৈ লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত।